মৰমৰ ছাত্ৰ ছাত্ৰীসকল সকলোকে স্বাগতম জনাইছোঁ আহা আজি আমি এটা নতুন বিষয়ৰ পাঠদানেৰে আমাৰ পাঠদান কাৰ্যৰ আৰম্ভণি কৰোঁ আশা ৰাখিছোঁ তোমালোক সকলোৱে মনোযোগেৰে পাঠদান গ্ৰহণ কৰিবা গতিকে তোমালোকৰ সহযোগিতা কামনা কৰি এটা নতুন বিষয়ৰ পাঠদানেৰে মোৰ আজিৰ পা অনলাইন পাঠদান কাৰ্যসূচী আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল সদায় একেবোৰ কথাকে আমি আলোচনা কৰি আছোঁ আজি আমি এটা বেলেগ এটা বিষয়ে আমি আলোচনা কৰিম ইতিমধ্যে আমাৰ এই বছৰ অৱশ্যে আমাৰেই কিছুমান ছাত্ৰ ছাত্ৰীৰ দুৰ্ভাগ্য বা সৌভাগ্য বুলি আমি ধৰোঁ গণ্য নকৰোঁ কিয় যে আমাৰ মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা আমাৰ বাতিল কৰা হ'ল তেওঁলোকৰ পূৰ্বৰ পৰীক্ষাৰ নম্বৰৰ ভিত্তি তেওঁলোকক যিহেতু এই বছৰ মাৰ্কশ্বিট দিয়া হ'ব বাৰু সেইটো এটা পিছৰ কথা কিন্তু আমি এটা কথা জানো যে কোনো এটা বিষয়ে যেতিয়া আশী নম্বৰ লাভ কৰে আশী নম্বৰ লাভ কৰিলে আমি কি পোৱা বুলি কয় লেটাৰ পোৱা বুলি কয় এতিয়া আজি আমি জানো আহাচোন যে আশী নম্বৰ পালে কিয় বাৰু লেটাৰ পোৱা বুলি কোৱা হয় বহুতে হয়তো কথাটো জানা কিন্তু যিসকলে নাজানা তেওঁলোকৰ বাবেই আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আমি চাওঁ আহা যে আশী পালে লেটাৰ কিয় লেটাৰ পোৱা বুলি কোৱা হয় এতিয়া আমি এলফাবেটকেইটালৈ মন কৰোঁ আমি এই পৰা যে আমাৰ যিকেইটা ইংৰাজী বৰ্ণমালাৰ এলফাবেট আছে সেই এলফাবেটকেইটাৰ কোনকেইটা শব্দ কোনকেইটা বৰ্ণ লগ লাগি লে লেটাৰ শব্দটো হৈছে এল ই টি টি ই আৰ এইকেইটা হৈছে লেটাৰ শব্দৰ বৰ্ণ এতিয়া আমি স্থানীয় মান অনুসৰি অৰ্থাৎ কোনটো বৰ্ণ কিমান নম্বৰত আছে লেটাৰ শব্দৰ বৰ্ণ কেইটা এলটো যদি স্থানীয়মান চাওঁ এলটো কেই নম্বৰত আছে এক দুই তিনিকৈ যদি হিচাপ কৰোঁ তেতিয়া এলটোৰ স্থানীয় মান পাম আমি বাৰ নম্বৰত ইটোৰ আমি স্থানীয় মান পাম পাঁচ নম্বৰত টিটোৰ স্থানীয় মান পাম বিছ নম্বৰত আকৌ টিটোৰ স্থানীয় মান বিছ নম্বৰত আকৌ ইটোৰ স্থানীয় মান পাঁচ নম্বৰত আৰু আৰটোৰ স্থানীয়মান ওঠৰ নম্বৰত অৰ্থত অৰ্থাৎ ইংৰাজী বৰ্ণমালাৰ এই বৰ্ণকেইটা এলফাবেটত আমি ক্ৰমানু ক্ৰম অনুসৰি সজালে এনেদৰে আমি পাম আৰু এতিয়া আমি এই গোটেইকেইটা যদি যোগ কৰোঁ এই গোটেই বৰ্ণকেইটা যোগ কৰোঁ তেতিয়াহ'লে কিমান পাম বাৰ যোগ পাঁচ যোগ বিছ যোগ বিছ যোগ পাঁচ যোগ ওঠৰ সমান কিমান পাম আশী পাম আৰু সেইকাৰণেই আশী নম্বৰ পালে লেটাৰ পোৱা বুলি কোৱা হয় গতিকে ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈছে পুনৰ এটা নতুন বিষয় লৈ পুনৰ আহিম তোমালোকৰ সন্মুখলৈ আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ